আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেল আলিচ মিঠাত কিটচেনৰ ব্লগলৈ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ' ৰেচিপিৰ সৈতে। আৰু আজি ভাবিছোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ছাই মাছালাৰ এটা ৰেচিপি। চাহ আমাৰ ঘৰত সকলোৱে কম বেছি পৰিমাণে খোৱা হয় আৰু এনেকৈ যদি আপুনি মাছালা চাহ খায় সঁচাকৈ আমাৰ হেল্থৰ কাৰণেও বহুত উপযোগী হয়। এবাৰ চাবচোন ভিডিঅ'টো। ছাই মাছালাৰ কাৰণে সামগ্ৰীখিনি হৈছে এইখিনি। এয়া লৈছোঁ মই জালুক, জালুকৰ গুটি লৈছোঁ মই 2 টেবুল স্পুন। আৰু আপোনালোকে গোটেইখিনি বস্তু সমান সমান দিলে ভাল হয় বেছি, কিন্তু জালুকটো আপুনি কম বেছি কৰিব পাৰে, কোনো কথা নাই। আৰু এইফালে লৈছোঁ মই চফগুটি আৰু জালুক মই সমান পৰিমাণেই লৈছোঁ, 2 টেবুল স্পুন 2 টেবুল স্পুন। আৰু এয়া লৈছোঁ মই দালচেনি 10-12 টুকুৰামান লৈছোঁ, আপোনালোকে নিজৰ হিচাপত দি ল'ব। আৰু এইফালে লৈছোঁ মই লং, আৰু লৈছোঁ ইলাইচি, আৰু এয়া লৈছোঁ আপোনাৰ শুকান আদা, মই ভালদৰে ধুই আপোনাৰ ৰ'দত শুকুৱাই থৈছিলোঁ। তাৰপাছত লৈছোঁ মই এয়া হৈছে আপোনাৰ তুলসীৰ আগ, আগৰ মই যিটো ফুল ওলায় সেই ফুলটো লৈছোঁ। প্ৰায় মই 5-6টামান আগ লৈছোঁ এয়া, আপোনালোকে নাথাকিলে তুলসীৰ পাতো ব্যৱহাৰ কৰিব পাৰে। এয়া দেখিছে মই গেছত পাতি লৈছোঁ এখন টাৱা, আৰু ইয়াত মই এড কৰিম আপোনাৰ জালুকৰ গুড়িকেইটা, চফগুটিকেইটা, তাৰপাছত আপোনাৰ লং আৰু ইলাইচিকেইটা। প্ৰথমতে মই এইকেইটা ভালদৰে অলপ টাইম ভাজি ল'ম, বহুত বেছি দেৰিও ভাজিব নালাগে, আপোনাৰ 2-3 মিনিটৰ ভিতৰত ভাজিলেই হ'ব। আৰু আপোনালোকে সদায় ভাজি থাকোঁতে ল' টু মিডিয়াম ফ্লেমত ভাজিব, যদিহে আপুনি হাই ফ্লেমত ভাজে তেতিয়া চফগুটি যি থাকে সেই চফগুটিকেইটা জ্বলি যাব আৰু তিতা হৈ যাব। সেইকাৰণে যিমান পাৰে ল' টু মিডিয়াম ফ্লেমৰ ভিতৰতে ভাজিবলৈ চেষ্টা কৰিব। এয়া দেখিছে ভজা প্ৰায় হৈয়ে গৈছে আমাৰ, কাৰণ বহুত বেছি দেৰি ভাজিব নালাগে, এই ইমানখিনি টাইমত ৰাখিলেই আমাৰ হৈ যাব। এতিয়া আমি এইখিনি বেলেগ এটা পাত্ৰত কাঢ়ি ৰাখিম। এতিয়া আমি দি দিম দালচেনি কেইডোখৰ আৰু শুকুৱাই থোৱা আদাখিনি। এতিয়া আমি এইখিনি মিডিয়াম ফ্লেমত অলপ টাইম ভাজি ল'ম। এয়া আদা আৰু দালচেনিখিনি আমাৰ ভজা হৈ গৈছে, এইখিনি এতিয়া কাঢ়ি ৰাখিছোঁ। তাৰপাছত মই আপোনাৰ গৰম কৰিম এয়া আপোনাৰ তুলসীৰ যি 5-6টা আগ মই ৰাখিছিলোঁ ফুলৰ, সেই আগখিনি দি দিছোঁ। তুলসীৰ ফুলখিনি মই 1 মিনিটমানে ভাজিছোঁ, বহুত বেছি ভাজিব নালাগে, অলপ ভাজিলে হৈ যাব। এয়া চাওক গোটেইখিনি মই অলপ ঠাণ্ডা হ'বলৈ দিলোঁ, তাৰপাছত মই মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ম। এয়া দেখিছে ৰেডি হৈ গৈছে মাছালাখিনি, আৰু মাছালাখিনি আপোনালোকে মন কৰিলে চালিও ল'ব পাৰে, নহ'লেও আপোনালোকে এনেদৰেই ৰাখি চাহ বনাওঁতে 1 টেবুল স্পুন দি ভালকৈ উতলাই দিলে বেছি ভাল হয়। আজিৰ মাছালা চাই আপোনাৰ যিটো ৰেচিপি কেনেকুৱা লাগে জনাব, আৰু আপোনালোকে ঘৰত এবাৰ বনাই চাহৰ লগত খাই চাব, সঁচাকৈ আপোনালোকে গোন্ধটো পালেই খাওঁ লাগিব চাহ। আৰু আপুনি লাল চাহ গাখীৰ চাহ দুয়োটাতে ব্যৱহাৰ কৰিব পাৰিব। ভিডিঅ'টো চাই যদি ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু এতিয়াও যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব।